Jai Hind, good morning. Aji aro eta video loi aisu ji hokol mor moromor candidate hokolai, especially ji hokol notun candidate ebar SSC GD 2024 r karone preparation hoy ase. Ji hokol candidate bhabi ase je ebar mor eta paramilitary bitor jikon eta force lage, sai female hok male hok. Hey, call candidate. Because the most important video hoy. Video to last lo isaba adhate skip kori niti ba. Kam video jike ta kotha kom most important kotha kom. Cutoff relative hok, border district general district hok. Aro vacancy. Uporat eta video lo yahisu. Video to tomalu ke last lo isaba. Adhate skip kori niti ba. SSC GD exam. হবলে বেছি দিন আৰু নাই এডমিট আহিয়ে যাব এডমিট কার্ড সো তার আগতে কও জি হকল ক্যান্ডিডেট হকলে এবাৰ এপ্লাই কৰিছা ভাবি আছা যে এসএসসি জিডি ভেকেন্সি কম স্পেশালি আমাৰ অসমৰ ক্যান্ডিডেট হকলে সদায় ভেকেন্সিৰ ওপৰ ডিপেন্ড কৰি আমাৰ এক্সাম দিয়ে সো এটো রং থিংকিং হয় কাৰণ এটা ভেকেন্সি লাগে বাৰু যিটো টেম্পৰৰি যিটো এটা কথা মই কৈ আছো তোমালোক কাৰণ ভেকেন্সি ইনক্রিজ হ'তো এটো 100% এটো হোৱাৰ চান্স আছে বাৰু বর্তমান যেটো ভেকেন্সি আছে তার উপর মই কো তোমার এটা ভেকেন্সি লাগে এইটো ভেকেন্সি ললে হল বাকি 1000 2000 ভেকেন্সি তোমার কোনো প্রয়োজন নাই সো এসএসসি জিডি মই কেটামান ভিডিও বনাইছিল এইটো ভিডিও তোমার অকল যেটো কাটাব কথা ডিসকাস কৰিছিল মেল ক্যান্ডিডেট মই নেক্সট ভিডিওত ফিমেলৰ এটা অ্যানালাইসিস কৰিছো যেটো বৰ্ডাৰ এরিয়া জেনারেল এরিয়া কাৰণ বহুত ফিমেল ক্যান্ডিডেট আমাৰ আর হিয়তে SMS করে যে দাদা ফিমেল ইয়ার উপর ভিডিও লই আহিব লাগে সো এতিয়া লগে লই আহানে লই আহিম আর আজি যেটো ভিডিও মোস্ট ইম্পর্টেন্ট ভিডিও হয় লাস্ট লই ভিডিওটো তোমালোকে সাবা কারণ এসএসসি জিডির বাদেও আরো ভ্যাকেন্সি আহিছে বিএসএফ 2200 সিআইএসএফ 200 1200 আসাম রাইফলৰ 1320 টোটেল ভেকেন্সি তোমার আর এসএসবির সরি এসএসবির 13 টোটেল ভেকেন্সি হল 6000 যেটো 6000 ভেকেন্সি বহুত ভেকেন্সি হয় এটো হল ট্রেটমেন ভেকেন্সি কারণ বহুত ক্যান্ডিডেট সকলে ভাবে যে আমি ট্রিটমেন্টের চাকরি নকরিম আজির যেটো জেনারেশনের ট্রিটমেন্টের যেটো চাকরি কারণ আগতে ট্রিটমেন্টের যেটো বেসিক পে কম আছিল এতিয়া ট্রিটমেন্টের যেটা পোস্ট আছে সেটা বেসিক পে আমার জিডির নিচিনাই হয়ে গেছে 21700 আগতে কম আছিল সো ট্রিটমেন্ট আর জিডির মাঝে এতিয়া ডিফারেন্স নাই অকল ডিফারেন্স হল হিয়তক কাম আর আমার ডিউটি বেলেগ বেলেগ সো বহুত ক্যান্ডিডেট এনেকুৱা আছে স্পেশালি আমার অসমৰ ক্যান্ডিডেট সকলৰ কাৰণে এইটো ভিডিওত মই ইম্পৰ্টেণ্ট এটা এডভাইস দিব খোজো এজ এ 4 ইয়াৰ চাকৰি হোৱাৰ এক্সপিৰিয়েন্স যিটো 5 ইয়াৰ চাকৰি হোৱাৰ এক্সপিৰিয়েন্সৰ ওপৰত ভিত্তি কৰি মই তোমালোকক এটা কথা কওঁ আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক ট্ৰিটমেণ্টৰ পোষ্টত এপ্লাই নকৰে প্ৰাইভেট ক্ষেত্ৰত মই দেখোঁ কাৰণ এইবাৰ যিকেইটা এছএছবিৰ পৰা ট্ৰিটমেণ্টত চিলেকশ্যন হয় আমাৰ বেটেলিয়নত আহিছে সিহঁতে ট্ৰেইনিং কৰিবৰ কাৰণে ড্ৰাইভাৰত অল ইণ্ডিয়া লেভেলত 1500 ভেকেন্সি আছিল সিহঁতে মাৰ্ক কোনোবাই 65 পাইছে কোনোবাই 70 পাইছে কাৰণ কাট অফ গৈছে তোমাৰ 72-69 এনেকুৱা কাট অফ পায় তোমালোকে এছএছসি যদি হাই 80-75 যদি পাই চাকৰি ল'ব পাৰা তেনেহ'লে এইটো আৰামছে তোমালোকে পাই যাবা সেইকাৰণে মই যিসকল কেণ্ডিডেট আমাৰ স্পেচিয়েলি মোৰ ছাবস্ক্ৰাইবাৰ তোমালোকে এটা এডভাইচ দিব খোজোঁ তোমালোকে ট্রিটমেন্টত আহিও ট্রিটমেন্টের পর চাকরি লো তোমালোকে জিডিত যাব পারা ডিপার্টমেন্টাল ইন্টারভিউ দি কারণ ট্রিটমেন্টের পর ট্রেনিং শ্রেনিং করে আহি আকু জিডির ভেকেন্সি ওলাই যেটো ডিপার্টমেন্টাল ভেকেন্সি অকল ডিপার্টমেন্টাল মানুহে এপ্লাই করিব পারা আদার মানুহে করিব নয় লগে লগে তোমালোকে জিডিত যাব পারা যি সকলে ভাবা যে ট্রিটমেন্টের চাকরি ভাল নহয় এতিয়া মই জিডিত যাম তারপর জিডিত কনভার্ট হব পারা সো সেই কারণে মই কৈছো 6000 ভেকেন্সি আহিছে ফেব্রুয়ারির পর স্টার্ট হব অনলাইন যখন লড়া ছলী সকল এসএসসি জিডির কারণে প্রিপারেশন করে আসা তোমালোকেও অনলাইন করে দিবা কারণ এসএসসি জিডির কারণে প্রিপারেশন করেছে আরামসে এইটাও হয়ে যাব সাবা তোমালোকর
যেতিয়া এসএসসি যদি জব হব তেতিয়া লগে লগে তোমালোকৰ 4-5টা পোষ্টত তোমালোকৰ 3-4টা পোষ্টত তোমালোকৰ সিলেকশ্যন হৈ যাব, যেনে ট্ৰেটমেনে হওক বাকি এসএসসি জিডিয়ে হওক অসম পুলিচে হওক, তেতিয়া তোমালোকে নিজে চয়েস কৰিবা যে নিজৰ যে কোনটো পোষ্ট আমি ল'ব পাৰোঁ, যে কোনটো পোষ্ট যদি কোৱা মোৰ অসম পুলিচে ভাল অসম পুলিচত যাবা, যদি কোৱা এসএসসি জিডিত ভাল এসএসসি জিডিত যাবা, যদি কোৱা ট্ৰেটমেনৰ আগত পাই গৈছে ট্ৰেটমেনত যাবা, কোনো অসুবিধা নাই। কাৰণ এই যে তোমাৰ এটা ৰোজগাৰ লাগে, তোমাৰ এটা জব লাগে, যিটো চাকৰি দি তোমাৰ নিজৰ ফেমিলিৰ প্ৰয়োজন তুমি পূৰণ কৰিব পাৰা, আৰু আজিকালি জেনেৰেশ্যনৰ যিটো তোমাৰ প্ৰয়োজন পূৰণ কৰিব লগা সেইটো তুমি কৰিব পাৰা। ইয়াৰ ওপৰত ভিত্তি কৰি তোমালোকে এইবাৰ প্ৰিপেয়াৰেশ্যন কৰা। কাৰণ তোমাৰ চাবা এতিয়াৰ হিষ্ট্ৰী যদি চাওঁ আমি, 10 ইয়াৰ্ছ ধৰি যিটো চাকৰি যিটো ঢৌ আহিছে অল ইণ্ডিয়া লেভেলত হওক আমাৰ অসমতে হওক, নেক্সটত কিন্তু নেক্সট কেইবছৰমান পিছত কিন্তু এনেকুৱা চান্স আৰু নাপাবা। এতিয়া চান্স থাকোঁতে লাগিলে কাৰোবাৰ যদি বয়স ফাৰ্ষ্ট চান্সে দিছা, ফাৰ্ষ্ট চান্সতে চাকৰি ল'বলৈ চেষ্টা কৰা। আৰু কোনোবাই যদি এবাৰ দুবাৰ দি পোৱা নাই, 3 বাৰ হ'ব, তথাপি তোমালোকে ভালকৈ ষ্টাডি কৰি তোমালোকে ইণ্টাৰভিউ এটেণ্ড কৰা, পৰীক্ষা ভালকৈ দিয়া। আৰু এসএসসি জিডিৰ এটা মেইন যিটো মাৰ্কৰ কথা কওঁ, কিছুমান ল'ৰা ছোৱালী কয় দাদা 79 মাৰ্ক অসমৰ কাট অফ কেতিয়াও নাযায়। আৰু ভাই 79 কাট অফ কেতিয়াও নাযায়। এতিয়া যদি মই কওঁ যে 64 কাট অফ যাব অসমৰ, তোমালোকে এই 64ৰ ওপৰতে টাৰ্গেট কৰি থাকিবা। যদি 79 যদি তুমি মাৰ্ক তোমাৰ থাকে, তুমি নিজে কোৱাচোন তোমাৰ লাষ্টলৈকে তোমাৰ কি টেনশ্যন ল'ব লাগিব নেকি? মোক তেতিয়া সুধিব লাগিব নেকি যে দা আয়েন্দা অসমৰ কাট অফ কিমান যাব, প্লিজ কওক কোনটো পোষ্ট পাম নে নাপাম, মোৰ টেনশ্যন লাগি আছে, এনেকৈ সুধিব নালাগিব তোমাৰ বেলেগক। তুমি তেতিয়া তুমি নিজে ভাবিবা মই আৰামছে ছিলেকশ্যন, টোপনি মাৰি থাকিবা, আলহী ঘৰত ফুৰি থাকিবা যে মোৰ চাকৰি হৈ গ'ল মেডিকেল ফিজিকেল কমপ্লিট কৰাৰ পিছত। সেইকাৰণে মই তোমালোকক সদায় কওঁ বেছি মাৰ্ক উঠাবলৈ চেষ্টা কৰা, যাতে লাষ্টলৈকে এইবিলাক সমস্যাৰ সন্মুখীন নহয়। কিছুমান ভাবে মোৰ ভিডিঅ' মই এনেই লৈ আহোঁ, তোমালোকৰ লাষ্টলৈকে তোমালোকৰ মোৰ ভিডিঅ' কামত আহিব নে নাই তেতিয়া গম পাবা। সেইকাৰণে মই কৈছোঁ ভাই যিমান পাৰা মাৰ্ক উঠাবলৈ চেষ্টা কৰা, লাগিলে 100 উঠাবলৈ চেষ্টা কৰা, লাগিলে কাট অফ লাগিলে 45 যাক কোনো কথা নাই, লাগিলে 60 যাক কোনো কথা নাই, তুমি 180 উঠাবলৈ চেষ্টা কৰা। যিমান উঠাবা ভাই ইমান ভাল পোষ্ট পাবা ন, ইমান ভাল ফিউচাৰো তোমাৰ কাৰণে ভাল হ'ব। চ' সেইকাৰণে কৈছোঁ যিকেইটা 6000 ভেকেঞ্চি আহি আছে এইকেইটা তোমালোকে এপ্লাই কৰি দিবা লগতে, কাৰণ ট্ৰেটমেণ্টত এপ্লাই কৰা, ট্ৰেটমেণ্টত চবতকৈ ভাল ফৰ্চ পোষ্টটো হৈছে তোমালোকৰ কাৰ্পেণ্টাৰ, কাৰ্পেণ্টাৰত এপ্লাই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তোমালোকে দিবা, বাকী ড্ৰাইভাৰ আছে, তাৰপিছত বাকী পোষ্টকেইটা দি যাবা। চ' সেইকাৰণে মই কৈছোঁ যে 79ৰ কথাটো কিয় আলোচনা কৰিলোঁ, বহুত ল'ৰাই মোক এনেকৈ কমেণ্ট কৰিছিল যে দাদা কেতিয়াও নাযায়। ভাই মই জানো কেতিয়াও নাযায়, কিন্তু তোমালোকে সেই 64 উঠাত আৰু 50 উঠোৱাৰ ওপৰত তোমালোকে ডিপেণ্ড কৰি নাথাকিবা, যিমান পাৰা বেছিকৈ মাৰ্ক উঠাবলৈ চেষ্টা কৰিবা সিমান তোমালোকৰ কনফাৰ্ম হৈ থাকিব। চ' আজিৰ ভিডিঅ' এইটোৱে আছিল, অলপ ভিডিঅ'টো লং হৈছে, ভিডিঅ'টো অলপ লং হোৱাৰ বাবে ক্ষমা খুজিছোঁ তোমালোকক, কাৰণ মই ভিডিঅ' ইমান লং নকৰোঁ। চ' আজিৰ ভিডিঅ' এইটোৱে আছিল, জয় হিন্দ।